অ মান উঠাই হল যে ইমানকে নে আজি অ সেইখিনি মৰম লগা মই ধৰিম হাঁহ কেইজনী আহেপ দেখোন আহিলেই মোজা চোজা খুলিয়ে পেলাই থৈ দিছে পিতা সি কলৈ গল অ সি আহিছিলেহে আকৌ খেলিব যাবলৈ হলেই তাই আজি দেউতাহঁত কব লাগিব বৰ বেছিয়ে হৈছে হাবত মাছিবোৰ

অই নেকি এই সোণৰ পাখিখন চাচোন কালি আমাৰ ঘৰৰ আগৰফালৰ পৰা বনৰীয়া দেউহা এজাক কৰিছিলে আৰু মই যেতিয়া সিহঁতক ধৰিব বিচাৰিছিলোঁ ঘৰৰ পৰা বাহিৰলৈ যাওঁতে দেখোঁ যে এই সোণৰ পাখিখন আমাৰ ঘৰৰ পাছফালে পৰি আছে এইখন দেখোন দেখিবলৈ বৰ ধুনীয়া সঁচাকৈ সোণৰ নেকি অঁ অঁ মই কি মিছা কথা ক'ম নেকি দেচোন চুৰি চাওঁ সোণৰ দেই বৰ ধুনীয়া কিন্তু তই সোণৰ পাখিখন এতিয়া কি কৰিবি অ

খোলা পাবা মই পাখিখনৰ কাৰণে আপোনাৰ ওচৰলৈ আহিছো কালি আমাৰ ঘৰৰ আগৰফালে এজাক বনৰীয়া দেওহাঁহ উৰি গৈছিল আৰু মই বনৰীয়া হাঁহখিনিৰ পাছফালে দৌৰি যাওঁতে দেখিলো যে আমাৰ ঘৰৰ পাছফালে এখন সোণৰ পাখি এৰি থৈ গৈছে সেই সোণৰ পাখিখন মই দেওহাঁহ কেইটাৰ বুলিয়ে ভাবিছিলোঁ কিন্তু ক'ৰ পৰা আহিছে কেনেকৈ আহিল আৰু কি হয় মই ভালকৈ একো নাজানো কিন্তু এইখন যে সোণৰ পাখি সেয়া মই বুজিছিলোঁ সেইকাৰণে উপায় নাপাই মই পাখিখন আপোনাৰ ওচৰলৈ লৈ আহিছো এইটোতো বহুত আচৰিত কথা চাওঁ দিয়াচোন এইখন এখন হাঁহৰ পাখি আমাৰ ইয়াৰ পৰা উত্তৰ দিশে এখন দাঠ অৰণ্য আছে য'ত এখন হাঁহৰ ৰাজ্য আছে তাৰ পৰা ৰজাজনেই তোমালোকলৈ এটা মেছেজ পঠাইছে এই পাখিখনলৈ তোমালোকে সেই হাঁহৰ ৰাজ্যখনলৈ যাব লাগিব তেওঁলোক হয়তো বিপদত পৰিছে গতিকে তোমালোকে দেৰি নকৰিবা সোনকালে যোৱা কিন্তু আমি দুটাই যাবলৈ পাৰিম জানো কোনটো হ'ব

খেপাত আহিলে এই আমাৰ দেউতা নামঘৰলে গৈছে আকৌ ঘৰৰ কাম ৰাতিপুৱাৰ পৰা কৰি আছো যে সেইকাৰণে কেতিয়ানো ভাগৰ লাগি টোপনি গুচি গলো ঘৰৰ আগফালে এতিয়া গমেই নাপালো তহঁতি মাতাতহে সাৰ পাইছো পিছে গজেনকাই আমি কাম এটাতহে আজি আহিছিলো আৰু আপোনালোকৰ ঘৰত আজি আমি থাকিম

হ'ব বাৰু তহঁতক মই আগবঢ়াই দিম দাঁত সেই জংঘলখন ক'ত আছে তহঁতক মই দেখুৱাইও দিম খালি মই তহঁতৰ লগত গৈ দিব নোৱাৰিম বুইছ নে খেপ মোৰ ঘৰত বহুত কাম দেখিছ নে নহয় মানুহ নাই মই মাত্ৰ তহঁতক বাটটো দেখুৱাই দিম হ'বনেবিলাকো ৰাতিপুৱা হ'ল আকৌ সেই দাঁত অৰণ্যখনলৈ যাব লাগিব নহয় উঠিলি খেপ তই উঠিও দেখোন কি কি ওচৰত

যিমান দাঁত হ'লেও যাবই লাগিব ভেদেলা বোল এতিয়া গৈ থাকোঁ পলম নকৰোঁ ঐ খেপ বোল ঘৰলৈ যাওঁগৈ কিমান দূৰ আহিলোঁ বহুত ভাগৰ লাগিছে আৰু যাব নোৱাৰোঁ আৰু আগলৈ বোল আৰু তেতিয়াহ'লে ভাগৰ লাগিলে যদি হয়ো বাৰু বহুত দূৰ বাট আহিলোঁ আমি এইটো কিহৰ শব্দ এইটোচোন হা তোমালোকে কাক বিচাৰি আহিছে ইয়ালৈ অ' হাঁহটোৱে দেখোন কথা কৈছে

আমাৰ ইয়াত দুজন খৰি কটি আহি গোটেই গছবিলাক কাটি শেষ কৰিছে যাৰ বাবে আমাৰ সকলোৰে সমস্যা হৈছে আৰু থাকিবলৈ ঠাইৰ অভাৱ হৈছে গতিকে ইয়াৰ সমাধান তোমালোকেই কিবা এটা কৰিব লাগিব কোৱেক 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 ঠিক আছে হাঁহৰ ৰজা আপোনালোকক আমি নিশ্চয় সহায় কৰিম আৰু আপোনালোকৰ ৰাজ্যখন ৰক্ষা কৰিম কিন্তু আমি এদিন ইয়াত থাকি ল'ব লাগিব তেতিয়াহে আমি খৰি কটীয়া কেইজনক খেদাবলৈ পাৰিম কোৱেক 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 ঠিক আছে তোমালোকে ইয়াতে থাকি আমাক সহায় কৰা কোৱেক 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 ওই খেবটা কি কৰিম বুলি ভাবিছ প্ৰবলেম দুটা ডাঙৰাই দেখোন কেনেকৈ খৰি কটা গেটা খেদাবি এতিয়া কিবা প্লান ভাবিছ নে ভাবিছো ৰ ভাল প্লান এটাই ভাবিছো শুন মই কথা এটা কওঁ হা খৰি কটা গেটা এতিয়া খৰি কাটিবলৈ আহে তেতিয়া দেখোন আমি ভয় খাই দিব পাৰো ভূত হৈ মেলি তেতিয়া তেতিয়া পলাই যাব অ কি কৰ মই যেতিয়া ভবাই নাছিলো পাহলে দেই নকৰো হুনকালে বলভূতৰ বেহতৰি হুনকালে ভয় খাবলৈ বন হয় হেতক তেতিয়াহে যাব আৰু হাহৰ ৰাজ্য তেতিয়াহে আমি ৰক্ষা কৰিবলৈ পাৰিম কৃষ্ণ ব'ল আজি জংঘলখন কাটিবলৈ বেছি ভাল হব আজি হাঁহৰ ৰাজ্যৰ হাঁহ কেইটাও নাই বেলেগ মানুহ নাই আজি আমি খৰি অলপ বেছিকৈ পাম বোলো লাগলেই যাওঁ

আমাক কিয় খাবলৈ আহিছা আমাক এৰি দিয়া এৰি দিম কিন্তু চৰ্ত বাৰু আমি চব মানিবলৈ তৈয়াৰ হৈ আছো আমাক নাখাবা চৰ্ত এইটো যে তোমালোকে আজিৰ পৰা এই হাবি গছ বননি সকলো ধ্বংস কৰিবলৈ বন্ধ কৰি দিয়া আৰু হাঁহৰ ৰাজ্যক থাকিবলৈ দিয়া এই জংঘলখনত বিভিন্ন ধৰণৰ জীৱ জন্তু চৰাই চিৰিকটি আছে যোনে ধুনীয়াকৈ বসবাস কৰি আছে তোমালোকে সিহঁতক বহুত অশান্তি দিছা গছবোৰ কাটি সিহঁতক থাকিবলৈ ভৰ নোহোৱা কৰিছা তোমালোকে আজিৰ পৰা ইয়াত নাহিবা তেতিয়া আমি তোমালোকক নাখাওঁ আজিৰ পৰা ইয়াত নাহো আৰু আমি গছ বন নাকাটো সাহৰ ৰাজ্যকো থাকিবলৈ দিম চৰাই চিৰিকটি অন্য জীৱ জন্তুক আৰু কেতিয়াও অশান্তি নিদো আমি যাওঁগৈ যাওঁগৈ ঐ ভক বল যাওঁ ঐ কৃষ্ণ বল যাওঁগৈ বৰ মজা দিলি দেই চাত হব দে বহুত জমনি হ'ল কিন্তু দেই ভয় খুৱাওঁতে মোৰ কিন্তু হাঁহি উঠিছিলে জানোনে ভয় খুৱাওঁতে বাৰু যি কি নহওক এতিয়া আমি বল হাঁহৰ ৰজা ওচৰলৈ যাওঁ আকৌ পাখিখন চাগে উভতাব লাগিব নহয় হাঁহৰ ৰজা আমি খৰি কঠীয়া কেইটা খেদাই দিলোঁ তাহাঁতে আৰু কেতিয়াও ইয়ালৈ নাহে আৰু খৰি নিবলৈও নাহে গছো নাকাটে আৰু আপোনালোকক কাকো একো অসুবিধা নিদিয়ে তোমালোকৰ কাম দেখি মোৰ বহুত ভাল লাগিলে ধন্যবাদ আমাক সহায় কৰাৰ বাবে ফ্ৰেণ্ডছৰ লগত <laughs> <laughs> <laughs>